সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি মিছাকে সঁচা বুলি মাৰিছো চকুত ধূলি আনক ঠগাই খাইছো হাবা ধুলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল চৌপাশে মাথো পাইমাল পকেটত নাই মাল মন নালাগে ভাল গোলমাল আজি গোলমাল তুমি সেই ল'ৰাটা ঘূৰি ফুৰিছে দেই মোক বিচাৰি অঁ দিলৰ পৰা আহিছে নেকি তই এইকেইদিন দিলৰ যোৱাই নাই সেইকাৰণে বিচাৰিছেগৈ তোক এড্ৰেছ এটা লাগিছিল পাৰ এড্ৰেছ 50 rupees কি মই বহুত ব্যস্ত মানুহ টাইম লষ্ট কৰিব নোৱাৰো টাইমৰ চকৰিত মোৰ টকা দৌৰি আৰে মই এটা সৰু এড্ৰেছে সুধিম 50 দিয়ক হে ভগৱান এটা সৰু এড্ৰেছৰ কাৰণে মই 50 rupees দিম নে আপোনাক অ' মা তোমাৰ হ'ল কি তুমি মোক এনেকৈ কিয় গালি পাৰি আছা তই মোক এবাৰ সুধিব লাগিছিল নে নাই মা মানুহে ফোনটো কথা পাতিবলৈ ৰাখে তুমি আকৌ অফ কৰি কিয় ধৰিছিলা ঐ ঐ মামা এই ইমান লৰা লৈকে কলে যা এই কি হ'ল তোৰ এই দেখিলে কোনে দেখিলে এই ডিলাৰৰ লৰাটোৱে দেখিলে অ মই ৰুমৰ পৰা ওলাবলৈ মানা কৰিছিলো নে নাই কিয় ওলাইছিলি কাকে দিয়া চাহ একাপ খাব আহিছিলো এই যাব দে মোক মাৰিব এতিয়া কলিতা হৌৰি কলিতা মানুহজন ক'ত গ'ল কি আচৰিত মানুহজন ঘপককে গায়ব হৈ গ'ল কিবা এড্ৰেছ লাগে নেকি মই প্ৰফেশ্যনটো বাদ দিয়াই নাই নহয় অঁ সেই প্ৰফেশ্যনটোতে আছো এতিয়া মই আপোনাক গম পাইছো আপুনি কৈছিলে মামা ঢুকাল কিন্তু সি দেখোন এতিয়া ঘূৰি ফুৰি আছে দিয়ক মোৰ 100 টকাটো দিয়ক দিয়ক আৰে ঐ মোৰ 100 টকাটো দিয়ক কি হ'ল চাওক এবাৰ এড্ৰেছ কোৱাৰ পিছত মই টকা ঘূৰাই নিদিওঁ ন' ৰিফাণ্ড লাগিলে নতুন এড্ৰেছ সোধক মই কৈ দিম এক্সেঞ্জ অফাৰ আপোনাৰ দৰে মই ফটুৱা মানুহ নহয় জীৱনত দেখা নাই মই তেনেকুৱাই ক্ৰাইম মেন চাকৰি পালোৱে আৰু এতিয়া কি কৰিব কওক আচ্ছা মেডাম কথা এটা সোধো কি আচ্ছা মেডাম এতিয়া যদি মই চাকৰিটো এৰো কি হ'ব পাৰিম বাৰু কিন্তু ডক্টৰ প্ৰফেশ্যনটো নধৰিব দেই মানে কটা চিঙালৈ মোৰ অলপ ভয় লাগে কি ডক্টৰ অঁ অঁ আপুনি হাঁহি দিলে যে হৰি কথাবোৰ কওঁতে অকণমান ভাবিব হয় পিছে আপুনি তাত ৰৈ কি ভাবি আছিলে চাওক সৌটো ঘৰ সৌটো ঘৰ মই নিজেই দেখিছো মামা সোমাই যোৱা নাই কিয় চাওক সেইটো হে সৌটো কোনটো সেয়া সেইটো ময়ো দেখিছো কিন্তু সেইটো ঘৰলৈ আপুনি যাব নোৱাৰে কিয় নোৱাৰিম কাৰণ সেইটো আমাৰ ঘৰ আপোনাৰ ঘৰ হ'ল কি হ'ল মই নিজে 3 দিন ধৰি ঘৰলৈ যোৱা নাই কিয় কাৰণ আমাৰ ঘৰৰ সকলোৰে কৰোণা হৈছে সেইবোৰ মই নাজানো মুঠতে মোক মামাক লাগে হয় মামাক দিয়ক নহ'লে মোক 100 টকা ঘূৰাই দিয়ক আৰু যদি 100 টকা ঘূৰাই নিদিয়ে নাই মই থানাত যাম বিৰাট আঙুলি দেখুৱাই দেখুৱাই কথা কৈ আছেহে নাযাওঁ থানালৈ কি কৰিব নাযায় নাযাওঁ নাযায় হা নাযাওঁ ওলক অ ওলক আৰে কি হ'ল
কথা নাই বতৰা নাই এনেকে কান্দিছে কিয় ঘৰুৱা কথা কিছুমান মুখ মেডাম ইমানকৈ আমনি কৰিছে নহয় মই ভাবিবলৈ বাধ্য হৈছো মেডাম হয় নেকি এনেকুৱা কি কথা হ'ল যে আপুনি এনেকে ভাবিবলগীয়া হ'ল নহয় মেডাম পাৰ্চনেল লাইফ আৰু প্ৰফেচনেল লাইফ দুইটা বেলেগ বস্তু মই মানে প্ৰফেচনেল লাইফত থাকিলে পাৰ্চনেল কথা ভাবিবলৈ অকণমান দিগদাৰ পাওঁ সেইবাবে প্ৰফেচনেল লাইফটোৰ পৰা আঁতৰি অকণমান পাৰ্চনেলি পাৰ্চনেল লাইফটোৰ কথা ভাবি আছিলোঁ ভগৱান তেতিয়াহ'লে থানাৰ কামবোৰ কি হ'ব মই একো নহয় মই পাৰ্চনেল লাইফটোৰ পৰা আকৌ ঘূৰি গৈ প্ৰফেচনেল লাইফটোত সোমাই কামবোৰ কৰি যাম নহয় এনেই আপুনি ভাবি থকা কথাটো কিনো মানে মেডাম মোৰ ঘৰত মোৰ বিয়াৰ কথা আলোচনা কৰিছে বহি লৈ পাতো নেকি আহক উঠক উঠক কিয় হয় কওক কালি জানিব ঘৰৰ মানুহে যেতিয়া মোক কথাটো কৈছিল আপুনি জানিব চেৰেংকৈ আপোনাৰ মুখখন মোৰ মনলৈ আহিছে আৰু তেতিয়াই সুখ এটাই মোৰ বুকুত এনেকুৱাকৈ খুন্দা মাৰি ধৰিছে নহয় তেওঁৰ বিয়া ঠিক হৈছে সেইটো মই বুজিলোঁ কিন্তু বিয়া ঠিক হওঁতে মোৰ মুখখন মনলৈ আহিল কিয় কলিতা কলিতা তোমাৰ কোনো খা খবৰে নাই যে নকবা আৰু এইকেইদিন মই বিৰাট বিজি হৈ আছো আচ্ছা বাৰু কোৱাচোন তুমি ভালে আছা ভাল ভাল মই কিবা বিশেষ কাৰণে তাতহে তোমাক এনেকৈ লগ পাবলগীয়া হ'ল কোৱাচোন লোৱা এইটো তোমাৰ কাৰণে আনিছোঁ আৰে এইবোৰ কিয় আনিব লাগে লোৱাচোন মোৰ কাৰণে শ্বপিং কৰিছিলোঁ ভাবিলোঁ তোমাৰ বাবেও কিবা এটা কিনি লওঁ চোৱাচোন তোমাৰ পচন্দ হয়নে নাই কি যে কোৱা তুমি পচন্দ কৰি অনা বস্তু মোৰ ভাল নালাগিবনে মই দিয়া গিফ্টটো তুমি পিন্ধিলে মোৰ বৰ ভাল লাগিব কি এজন মানুহক উঠাই আনিব লাগে আৰু পিটিব লাগে এনেকুৱা পিটিব লাগে যাতে সি শিক্ষা পাই যায় যাতে ফাঁকি দিবলৈ এশবাৰ চিন্তা কৰে হৰি আমি চুপাৰি লোৱা গুণ্ডা নহয় আমি পুলিচ সেইকাৰণে কৈছো মই জানো তো কি জানে নহয় ইচ্ছা কৰিলে আপোনালোকে মোৰ কামটো কৰিব পাৰে মাইণ্ড ইয়াৰ লেংগুৱেজ কথাবোৰ অকণমান সাৱধানে ক'ব আৰু শুদ্ধকৈ ক'ব শুদ্ধকৈ মইতো শুদ্ধকৈয়ে কৈছো আপুনি আপোনাৰ কমপ্লেইনটো কওক আজে বাজে কথা নক'ব আৰু আইনে কি কৰিব লাগে সেইটো আপুনি ভাবিব নালাগে কলিতা ৰ'ব মোৰ আপোনাৰ লগত অলপ কথা আছে এতিয়াই ক'বনে তেতিয়া যে আপুনি ক'লে আপোনাৰ বিয়া ঠিক হোৱাৰ পাছত মোৰ মুখখন আপোনাৰ মনলৈ আহিছিল কিয় ক'লে তেনেকৈ কলিতা ৰ'ব মোৰ আপোনাৰ লগত অলপ কথা আছে এতিয়াই ক'বনে তেতিয়া যে আপুনি ক'লে আপোনাৰ বিয়া ঠিক হোৱাৰ পাছত মোৰ মুখখন আপোনাৰ মনলৈ আহিছিল কিয় ক'লে তেনেকৈ কিয় আপুনি পুলিচ হ'লেও ছোৱালী নহয় জানো কি মোৰ কথাৰ চিধাকৈ উত্তৰ দিয়ক আচলতে মেডাম মই যদি সঁচাকৈ বিয়া পাতোঁ থানালৈতো সদায় আহিব লাগিব থানাখনত আপুনি মই নাথদা প্ৰায়খিনি সময় থাকোঁ তাতে আপুনি হ'ল ফিমেল মই হ'লোঁ মেল কি আপুনি মই যিমানেই শুদ্ধ নহওক কিয় মোৰ হ'বলগীয়া মানুহগৰাকীয়ে যদি আপোনাৰ লগত মোক সন্দেহ কৰে তেতিয়া আজিকালি মানুহে একো কথাই দকৈ ভাবি নাচায় কেতিয়া কাৰ কি বদনাম উলিয়াই দিয়ে একো ঠিক নাই এনেকুৱা হ'লে মোৰ মানুহজনে বাৰু মোক শান্তিত থাকিবলৈ দিবনে এই ফালতু কথাবোৰ মুখ শুনাই নাথাকিব নহয় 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 হয় আগতে এদিন আমাৰ ঘৰৰ ওচৰত এনেকুৱা ঘটনা ঘটিছিল এনেকুৱা হ'লে মোৰ বিয়া পতা নপতাৰ অৰ্থ কি হ'ব বাৰু সঁচাকে আপোনালোক দুয়োটাৰে যে এডাল এডাল তাৰ ছিগা আছে এই ফালতু কথাবোৰ বাদ দিয়ক আৰু কামত লাগক সঁচা কথা ক'লো মানে এতিয়া ময়েহে বেয়াটো হ'লো তুমি যদি আজি বেছি ব্যস্ত মই গৈ থাকো নহ'লে যোৱাইনে কামৰ মাজত এনেকৈ ডিষ্টাৰ্ব দিব ভাল নালাগে নহয় এনেই কথা পাতিম বুলি ভাবিছিলোঁ হয় নেকি তেনেহ'লে এটা কাম কৰোঁ গিফ্টটো মই গাড়ীত থৈ আহোঁ তুমি ইয়াতে অকণমান বহা
তারপর তারপর আমি কোরবাত বহি কথা পাতিম। ঠিক আছে ঠিক আছে। ম্যাডাম মোর একটা কমপ্লেন আছে। কি এজন মানুহ কোথায় আনিব লাগে আৰু পিটিব লাগে এনেকুৱা পিটিব লাগে যাতে সি শিক্ষা পাই যায় যাতে ফাঁকি দিবলৈ এশবাৰ চিন্তা কৰে। হৰি আমি সুপাৰি লোৱা গুণ্ডা নহয় আমি পুলিচ। সেইকাৰণে কৈছো মই জানো তো। কি জানে নহয় ইচ্ছা কৰিলে আপোনালোকে মোৰ কামটো কৰিব পাৰে। মাইণ্ড ইয়াৰ লেংগুৱেজ কথাবোৰ অকণমান সাৱধানে ক'ব আৰু শুদ্ধকৈ ক'ব। শুদ্ধকৈ মইতো শুদ্ধকৈয়ে কৈছো। আপুনি আপোনাৰ কমপ্লেইনটো কওক আজে বাজে কথা নক'ব আৰু আইনে কি কৰিব লাগে সেইটো আপুনি ভাবিব নালাগে। ঐ আজয় এইটো থৈ দেচোন মই আহি আছো। এইটো কি ছাৰ্ট তই ৰুমত থৈ দিবি মই আহি আছো ছাৰ্ট। অঁ দেই ধুনীয়াকৈ থবি মোৰ মৰমৰ বস্তু এইটো। হৰি এনেদৰে ৰৈয়ে থাকিবনে? অঁ ঠিক আছে মই কৈ আছো। ৰ'ব আপুনি কমপ্লেইন দিবলৈহে আহিছো? অঁ সেইটোৱে মই মানে কথাবোৰ চিধা চিধিকৈ ক'ব জানো কিন্তু শুৱলাকৈ ক'ব নাজানো। চিধা চিধিকৈ কওক মূল কথাটো কওক। কথাটো হ'ল ল'ৰাজন উঠাই আনিব লাগে আৰু পিটিব লাগে। ল'ৰাজনক আমি উঠাই আনিম কিয়? কি দুখ কৰিছে? কি দুখ কৰিলে চিধাকৈ কওঁনে? একদম পোনকৈ কওক মূল কথাটো কওক। মামা নামৰ এজন ল'ৰা আছে সি ডিলাৰত কাম কৰে। চিনি পাওঁ। তাৰ কাৰণে এজন ল'ৰাৰ বাইক হেৰাইছে। এতিয়া মামাৰ প্ৰতি মাহৰ দৰমহা 3000 টকা সেই ল'ৰাটোক দিব লাগে। গোটেই কেছটো মই জানো। বাকী মামাই কৰিলে কি সেইটো কওক। মেইন পইণ্ট মামা এতিয়া ডিলাৰলৈ নাযায়। আচ্ছা আৰু মই তাক সদায় বিচাৰি আহিব লাগে। আজি তাৰ লগৰ এটাক লগ পালোঁ। চিধা চিধিকৈ সি ক'লে যে মামা ঢুকাল। আচ্ছা কিন্তু মই দেখিছোঁ সি ঘূৰি ফুৰিছে। ঘটনা সেইটোৱে। বুজিছোঁ। জীৱনত বহুত মানুহ দেখিলোঁ কিন্তু বীৰুৰ নিচিনা মানুহ প্ৰথম পাইছোঁ। হওক দে তোক চাৰ্ট এটা হ'লেও যে উপহাৰ দিছে মোকতো আজিলৈকে একোৱে দিয়া নাই। মই দিয়া শ্বাৰ্টটো পিন্ধি ফটো এখন দিবাচোন কেনেকুৱা লাগিছে চাম। চিয়'ৰ বীৰু তই এয়া তই দিয়া শ্বাৰ্টটো কেনেকুৱা লাগিছে ভাল লাগিছেনে? এইটো দেখোন মই দিয়া শ্বাৰ্টটো। কিয় বোপাই কি চাই আছ? মোৰ নাম অজয় হয়। জানো মৰমতে বোপাই বুলি মাতিছো। কি চাই আছ? বন্ধু হলে বীৰুৰ দৰে হ'ব লাগে। তাৰ কথা ভাবি ভাবি মোৰ বুকুখনে বুকত খুন্দা মাৰি ধৰিছে। কি কৰিলে বীৰুৱে? চাচোন সি মোক চাৰ্ট এটা উপহাৰ দিছে। কি দৰকাৰ এইটো? কি বীৰুৱে তোক চাৰ্ট উপহাৰ দিছে? অঁ তাৰ দেখোন নিজৰে অৱস্থা নাই হিন্দু মোক বাৰু কিয় দিব লাগে এইটো কচোন তই। জীৱনত বহুত মানুহ দেখিলোঁ কিন্তু বীৰুৰ নিচিনা মানুহ প্ৰথম পাইছোঁ। হওক দে তোক চাৰ্ট এটা হ'লেও যে উপহাৰ দিছে মোকতো আজিলৈকে একোৱে দিয়া নাই। অঁ দেচোন দে পিন্ধি দেখা। অঁ অঁ বৰ ধুনীয়া লাগিছে। অঁ তোৰেই দিন আৰু। মোৰ পচন্দৰ ৰংটোৱে দিছে। মোৰ বীৰুক কিবা এটা উপহাৰ দিব লাগিব। অহ হেল্ল' মেডাম। ক'ত আছ? মই অসমতে আছো। অসমত আছ বুলি জানো কিন্তু এতিয়া ক'ত আছ? হেৰি অসমৰ গুৱাহাটী। ধেত দেৰি গুৱাহাটীৰ ক'ত আছ? গুৱাহাটীৰ এই শিৱ মন্দিৰটো যে আছে শিৱ মন্দিৰটোৰ সন্মুখৰ চাহৰ দোকানৰ 2 নম্বৰ ছিটত বহি আছো মেডাম। বাৰু য'তে আছ এতিয়াই থানালৈ আহ। এতিয়াই অলপ দেৰিকে কথা বঢ়াই নাথাক সোনকালে আহ। হ'ব মেডাম গৈছোঁ।
ঐ মেডামে মোক মাতিছে আৰু বা কি জগৰ লাগিল হয় নেকি যা হ'ব মই মামাক থানালৈ মাতিছোঁ আৰু দিলাৰলৈ কিয় অহা নাই সেইটো সুধিছোঁ আপুনি বহক মই বহি নাথাকোঁ দিয়া সি আহে মানে মই বেলেগ কাম এটা কৰি আহোঁ যাওক মই মানে বাইদেউৰ ঘৰ মই তেওঁলোকৰ ঘৰত বহুদিন যোৱা নাই মামা আহিলে আপুনি মোক এটা ফোন কৰি মাতি দিব হৰি ইয়াতে বহক মই ফোন কৰি থাকিব নোৱাৰোঁ একেবাৰে কেছটো ফেচলা কৰিয়ে যাওক আপুনি কৈছে যে বহোঁ আৰু আজি এনেকৈ খোজকাঢ়ি বহুত ভাল লাগিছে মোৰো আহা নহ'লে ক'ৰবাত বহি চাহ একাপ একাপ খাই লওঁ নালাগে দিয়া মই এতিয়া গৈ থাকোঁ মই দিয়া শ্বাৰ্টটো পিন্ধি ফটো এখন দিবাচোন কেনেকুৱা লাগিছে চাম চিয়'ৰ বিৰু তই এয়া তই দিয়া শ্বাৰ্টটো কেনেকুৱা লাগিছে ভাল লাগিছেনে এইটো দেখোন মই দিয়া শ্বাৰ্টটো অঁ ওই অজয় তই এইটো কিয় পিন্ধিলি এইটোতো মই তোমাক দিছিলোঁ এওঁ কোন ই মানে মোৰ লগৰ তোমাক দিয়া শ্বাৰ্টটো ই কিয় পিন্ধিছে তাকেইতো ঐ তই এই শ্বাৰ্টটো কিয় পিন্ধিছ তই মোক গিফ্ট দিয়া নাছিলে নেকি মই নহ'লে কি তুমিতো কৈছিলা তুমি শ্বাৰ্টটো গাড়ীত থ'বলৈ গৈছা তাৰমানে তোমাৰ গিফ্টটো পচন্দ নহ'ল ন হ'ব দিয়া মই দিয়া গিফ্ট চাগে তোমাৰ পচন্দই নহ'ল সৰু গিফ্টনো আৰু ক'ত পচন্দ হ'ব তোমাৰ বৰষা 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 শুনাচোন তোৰ তোৰ কাৰণে কি ওলাব বৰষা বৰষা ৰবাচোন সঁচাকেই সঁচা বুলি মাৰিছোঁ চকুত ধূলি আনক ভগাই খাইছোঁ হাবা ধূলি মিছাকেই সঁচা বুলি মাৰিছোঁ চকুত ধূলি আনক ভগাই খাইছোঁ হাবা ধূলি কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল কি যে হ'ল দিন কাল ভাবি যে নালাগে ভাল গোলমাল আজি গোলমাল গোলমাল আজি গোলমাল সুপাখে মাথু পাইমা ওকে তৎ নাইমা